আকাশবাণী গুৱাহাটীৰ মহাবাহু সাপ্তাহিক বিজ্ঞান আলোচনী অনুষ্ঠান দিগন্ত আজিৰ অনুষ্ঠানত শুনাবলৈ লোৱা হৈছে কডিং ইয়াৰ প্ৰয়োজনীয়তা আৰু সম্ভাৱনা এই সম্পৰ্কত এটি আলোচনা আলোচনাটিত অংশগ্ৰহণ কৰিছে চন্দন কলিতা আৰু জোনালী দেৱীয়ে আদ ধৰিছে নৈৰিত বৰকটকীয়ে আজি এয়া আলোচনাটিৰ প্ৰথম খণ্ড নমস্কাৰ মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ ইনষ্ট্ৰুমেণ্টেশ্যন এণ্ড ইউ এছ আই চি ডিপাৰ্টমেণ্টৰ সহকাৰী অধ্যাপক নৈৰিত বৰকটকী আজি আমাৰ লগত আছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ইনফৰ্মেশ্যন টেকন'লজি ডিপাৰ্টমেণ্টৰ সহকাৰী অধ্যাপক ডক্টৰ চন্দন কলিতা আৰু অসম জাতীয় বিদ্যালয়ৰ কম্পিউটাৰ ছায়েন্সৰ শিক্ষয়িত্ৰী জোনালী দেৱী নমস্কাৰ আজি আমি ক'ডিঙৰ আকৰ্ষণীয় জগতখনত প্ৰৱেশ কৰি তাৰ ইতিহাস আৰু তাৰ ফলত সমগ্ৰ পৃথিৱীলৈ ক্ৰমাগতভাৱে অহা পৰিৱৰ্তন আৰু বিকাশৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ আমাৰ আলোচনাত অংশগ্ৰহণকাৰীসকলে ক'ডিঙৰ বিষয়ে কিছু কথা ক'ব তেওঁলোকৰ অভিজ্ঞতাৰ কথা আৰু মতামত জানিবলৈ আমি তেওঁলোকৰ পৰা চেষ্টা কৰিম ক'ডিং যাক প্ৰগ্ৰেমিং বুলিও কোৱা হয় ই হ'ল এটা ব্যৱস্থা যাৰ দ্বাৰা এটা কম্পিউটাৰত কিছুমান বিশেষ কাম কেনেকৈ কৰিব পাৰি সেই বিষয়ে কিছুমান প্ৰযুক্তিগত নিৰ্দেশনা বা দিহা পৰামৰ্শ আগতীয়াকৈ ভৰাই দিয়া হয় এই নিৰ্দেশনা বা ব্যৱস্থাৰ সহায়ত এটা কম্পিউটাৰে কিছুমান নিৰ্দিষ্ট বা বিশেষ কাম আমাক খুব কম সময়ত কৰি দিবলৈ সক্ষম হয় ক'ডিঙৰ বাটকটীয়াসকলৰ ভিতৰত এডাল লাভলেছ আৰু এলেন টিউৰিঙৰ নাম আমি পোনপ্ৰথমে ল'ব পাৰোঁ ডক্টৰ কলিতা ক'ডিঙৰ ব্যৱস্থাই সমগ্ৰ পৃথিৱীত কেনেকৈ উন্নয়নৰ ক্ষেত্ৰত প্ৰভাৱ পেলাইছে বিকাশৰ ক্ষেত্ৰত এইটো এটা খুব ঐতিহাসিক কৃতিত্ব বুলি কিয় কোৱা হয় তাৰ বিষয়ে আপুনি অলপ ক'ব নেকি হয় এতিয়া কথাটো হৈছে ক'ডিং বুলি ক'লে আমি অকল ক'ডিং বা ছফ্টৱেৰ ডেভেলপমেণ্টৰ কথাই সাধাৰণ মানুহে বুজি পায় আচলতে ক'ডিঙৰ কথা ক'ব লাগিলে ক'ডিঙৰ ইতিহাসৰ পিনে যদি আমি যাওঁ ক'ডিঙৰ ইতিহাস আচলতে আৰম্ভ হৈছিলে যেতিয়া বাইনাৰী নাম্বাৰ ছিষ্টেমৰ আৱিৰ্ভাৱ হৈছিলে সেইটো ছিক্সটিন এইট্টি নাইনতে হোৱা আৰু সেই এজন মেথেমেটিচিয়ানে সেইটো আৱিষ্কাৰ কৰিছিলে গড ফ্ৰেড উইলহেম এতিয়া সেই আৱিষ্কাৰৰ পিছতেই ডেটা কেনেকৈ ডিজিটেলী ৰাখিব পাৰি সেইবিলাকৰ আৱিৰ্ভাৱ হ'ল লাহে লাহে আৰু পৰ্যায়ক্ৰমে ক'ডিঙৰ আৰম্ভ হ'ল কিছুমান মেচিন লেভেল প্ৰগ্ৰেমিং লেংগুৱেজৰ আৱিষ্কাৰ হ'ল যিবিলাক কম্পিউটাৰ এটাই বুজি পোৱা হ'ল কম্পিউটাৰৰ আৱিষ্কাৰ হ'ল কম্পিউটাৰক মানুহে ইনষ্ট্ৰাকশ্যন দিব পৰা হ'ল যে কামবিলাক কেনেকৈ কৰিব লাগে আৰু ক'ডিঙৰ ব্যৱহাৰ যেতিয়া টুৱেণ্টিন চেঞ্চুৰীত পাৰ্চনেল কম্পিউটাৰ যেতিয়া মানুহৰ মাজত আহিল তাৰে পিছৰ পৰাহে ক'ডিঙৰ আচল ব্যৱহাৰ ছফ্টৱেৰ ডেভেলপমেণ্টৰ দিশটো বেছিকৈ আগুৱাই গ'ল হয় হয় জোনালী বাইদেউ যোৱা কিছু বছৰ ধৰি ক'ডিঙৰ পাঠদান আৰু শিক্ষণৰ বিকাশ কেনেকৈ হৈছে এই বিষয়ে আপুনি আমাক কিবা ক'ব নেকি হয় টেকন'লজি বা প্ৰযুক্তিবিদ্যাৰ যিদৰে প্ৰসাৰ আৰু প্ৰয়োগ বাঢ়ি আহিছে তাৰ সমসাময়িকভাৱে কম্পিউটাৰ শিক্ষাকো আমাৰ স্কুলীয়া শিক্ষাৰ লগত একে সমসাময়িকভাৱে অন্তৰ্ভুক্ত কৰা হৈছে এতিয়া শিক্ষাৰ্থীসকলে স্কুলতেই স্কুলীয়া পাঠ্যক্ৰমৰ ভিতৰতেই বিভিন্ন প্ৰগ্ৰামিং লেংগুৱেজ যেনে চি চি প্লাছ প্লাছ হওক জাভা পাইথন আদি একেবাৰে স্কেটছৰ পৰাই তেওঁলোকে শিকিব পাৰিছে তেওঁলোকে এই শিক্ষা তেওঁলোকৰ স্কুল টাইমিঙৰ ভিতৰতেই ল'ব পাৰিছে আৰু লগতে তেওঁলোকে ইচ্ছা অনুসৰি তেওঁলোকে ইণ্টাৰনেটৰ সহায়তো অনলাইন মাধ্যমত উপলব্ধ বিভিন্ন প্লেটফৰ্মতো তেওঁলোকে কডিং শিক্ষা ল'ব পাৰিছে যাৰ ফলত শিক্ষাৰ্থীসকলৰ যিটো আপোনাৰ মেথামেটিকেল স্কিল বা প্ৰব্লেম ছ'লভিং স্কীল বা তেওঁলোকৰ অভাৰল টেকন'লজিকেল টেকন'লজিকেলি যিটো ডেভেলপমেণ্ট সেইটো হৈছে আৰু লগতে তেওঁলোক ডিজিটেল ফিউচাৰৰ বাবেও নিজকে খুব কম বয়সৰ পৰাই সাজু কৰি তুলিব পাৰিছে আচ্ছা স্কুল পৰ্যায়ৰ বৰ্তমান পাঠ্যক্ৰমত কোডিঙৰ বৰ্তমান স্থিতি কেনেধৰণৰ হয় বৰ্তমান সময়ত আমাৰ ছেবা চিবিএছই আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যনকে ধৰি প্ৰায় সকলো ব'ৰ্ড আৰু ইনষ্টিটিউচনতেই এই প্ৰ'গ্ৰামিং লেংগুৱেজ বা ক'ডিং শিক্ষা অন্তৰ্ভুক্ত কৰা হৈছে কিছুসংখ্যক বিদ্যালয়ত আপোনাৰ ক্লাছ ওৱান বা ক্লাছ থ্ৰীৰ পৰাই প্ৰায় ক্লাছ এইটলৈকে কম্পিউটাৰৰ শিক্ষা এক বাধ্যতামূলক বিষয় হিচাপে অন্তৰ্ভুক্ত কৰিছে আৰু ক্লাছ নাইনৰ পৰা আপোনাৰ টুৱেলভলৈকে কম্পিউটাৰ শিক্ষা ঐচ্ছিক বা অপচনেল বিষয় হিচাপে অন্তৰ্ভুক্ত কৰিছে আমাৰ নতুন ইডুকেশ্যন পলিচি সংশোধিত এডুকেশ্যন পলিচিৰ কথাও যদিও আমি কওঁ নেশ্যনেল এডুকেশ্যন পলিচি টুৱেণ্টি টুৱেণ্টি টু কম্পিউটাৰ শিক্ষাৰ ওপৰত যথেষ্ট গুৰুত্ব দিয়া দেখা গৈছে আৰু এই পলিচি অনুসৰি নাই কমেও আপোনাৰ ক্লাছ ছিক্সৰ পৰাই যে কম্পিউটাৰ শিক্ষা প্ৰৱৰ্তন কৰিব লাগে সেই বিষয়ে গুৰুত্ব দিয়া হৈছে আপোনালোকৰ ধৰক ক্লাছ ওৱানৰ পৰা বা ক্লাছ থ্ৰিলৈকে তেনেকুৱা ধৰণৰ ক্লাছ এইটলৈকে থকা বুলি কৈছে তাত কেনেকুৱা ধৰণে শিকায় তাত একদম আপোনাৰ বেচিক যিখিনি কম্পিউটাৰৰ লগত সৰু ল'ৰা ছোৱালীখিনিক আপোনাৰ কম্পিউটাৰ কেনেকৈ এটা চলোৱা হয় বা কম্পিউটাৰত সৰু সৰু কাম কেনেদৰে তেওঁলোকে কৰিব ড্ৰয়িঙেই হওক মানে অলপ মানে প্ৰগ্ৰেম লাইক এ ফান মানে সেনেধৰণেৰে সৰুখিনিক আপোনাৰ শিকোৱা হয় বিভিন্ন কম্পিউটাৰ টাৰ্মবিলাকৰ লগত ইণ্ট্ৰডিউচ কৰোৱা হয় আৰু ক্লাছ ছিক্স মানৰ পৰা তেওঁলোকে অকণমান হায়াৰ লেভেলত শিকোৱা হয় যাতে তেওঁলোকে এই বিষয়টোৰ প্ৰতি ইণ্টাৰেষ্টেড হয় আৰু ইচ্ছা প্ৰকাশ কৰিব পাৰে আৰু লগতে ক্লাছ নাইনৰ পৰা ঐচিক বিষয় হিচাপে ভালকৈ প্ৰগ্ৰামিং লেংগুৱেজখিনি শিকিব পাৰে আচ্ছা ক্লাছ ছিক্স মানৰ পৰা ক্লাছ ছিক্স ছেভেন মানৰ পৰা আচ্ছা ডক্টৰ কলিতা একেধৰণে উচ্চ শিক্ষাৰ ক্ষেত্ৰতো ক'ডিং পাঠ্যক্ৰমৰ প্ৰয়োজনীয়তাৰ বিষয়ে আপুনি কি ভাবে আচলতে উচ্চ শিক্ষাত ক'ডিঙৰ যিটো ব্যৱহাৰ সেইটো ডিপেণ্ড কৰে কেনেকুৱা ধৰণৰ ক'ৰ্চৰ প্ৰতি ষ্টুডেণ্টজন গৈছে বা তেওঁ কিহৰ কাৰণে ক'ডিং শিকিব বিচাৰিছে এতিয়া আমি যদি ইঞ্জিনিয়াৰিং লাইনৰ কথা ভাবোঁ ইঞ্জিনিয়াৰিং লাইনত ক'ডিঙৰ য প্ৰয়োজনীয়তা যথেষ্ট আজি কম্পিউটাৰ ছায়েঞ্চ আই টি হওক ইলেক্ট্ৰনিকছ হওক এনেকুৱা ধৰণৰ বিষয়বোৰত আমি ক'ডিং নজনাকৈ ষ্টুডেণ্টজনে আগুৱাই যাবই নোৱাৰে কাৰণ তেওঁৰ গোটেই ভৱিষ্যতটো ক'ডিঙৰ ওপৰতেই ডিপেণ্ড কৰিব তেওঁ ক'ডিং যিমান ভালকৈ কৰিব পাৰিব সিমানেই তেওঁৰ ভৱিষ্যতৰ উজ্জ্বল হ'ব বিভিন্ন ধৰণৰ ইণ্ডাষ্ট্ৰী হওক সকলো ধৰণৰ ক্ষেত্ৰতে তেওঁ ক'ডিঙৰ প্ৰয়োজনীয়তা যথেষ্ট আছে আৰু বাকী যিবিলাক ইঞ্জিনিয়াৰিং বা ছাইন্স বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্ট নহয় এতিয়া আমি দেখিছোঁ যে আৰ্টছ বেকগ্ৰাউণ্ডৰ বহু ষ্টুডেণ্টেও ক'ডিং শিকিব ইণ্টাৰেষ্ট হয় বা তেওঁলোকে শিকি আছে ত' তেওঁলোকৰ ক্ষেত্ৰত ক'ডিঙে সাধাৰণতে তেওঁলোকৰ যিটো লজিকেল যিটো তেওঁলোকৰ থিংকিং তেওঁলোকে যেতিয়া ডাঙৰ সমস্যা এটা কেনেকৈ সৰু সৰুকৈ ভাগ কৰিলে সমাধান কৰিব পাৰি এনেকুৱা ধৰণৰ ক্ষেত্ৰত তেওঁলোকে যথেষ্ট উপকাৰ হ'ব ক'ডিং শিক্ষাৰ জৰিয়তে আচ্ছা তাত আপোনালোকে শিকাওঁতে বা ষ্টুডেণ্টে বুজোতে কিবা চেলেঞ্জৰ সন্মুখীন হয় নেকি চেলেঞ্জৰ সন্মুখীন নহয় কাৰণ আমি ধৰক যেতিয়া তেওঁলোকক শিকাওঁ তেওঁলোকক একেবাৰে বেছিক লেভেলৰ পৰাই শিকাওঁ আমি কোনেও ক'ডিং অকণমান শিকি আহিছে বুলি ধৰি নলওঁ যদিও আমাৰ লেভেলটো ইঞ্জিনিয়াৰিঙক আমি শিকাওঁ বি টেক চি এছ চি আই টি ইলেক্ট্ৰনিকছ তেনেকুৱা ধৰণৰ ষ্টুডেণ্টখিনি আমাৰ লগত থাকে তেওঁলোক আহিলেও কিন্তু আমি এনেকৈ নভাবোঁ যে তেওঁলোক হায়াৰ ছেকেণ্ডেৰীত কিবা এটা শিকি আহিছে কাৰণ বহুত হায়াৰ ছেকেণ্ডেৰী কম্পিউটাৰ ছাইন্স ছাবজেক্ট নথকা ষ্টুডেণ্টৰ মেজৰিটিয়েই বেছি আমাৰ এই এইবোৰত গতিকে সেইকাৰণে আমি তেওঁলোকক কোনেও একো নজনা বুলি ভাবিয়েই আৰম্ভ কৰোঁ গতিকে তেওঁলোকে বিশেষ সমস্যাৰ সন্মুখীন নহয় বাইদেউক মই এনেকুৱা এটা সুধিব বিচাৰোঁ যে স্কুলত আপোনালোকে শিকাওঁতে কিবা প্ৰত্যাহ্বানৰ সন্মুখীন হয় নেকি হয় স্কুল শিক্ষাত কডিং শিক্ষাৰ অন্তৰ্ভুক্তিকৰণত যিদৰে আপোনাৰ সুযোগ সুবিধা আছে ঠিক তেনেদৰে প্ৰত্যাহ্বানো থাকিবই বিদ্যালয় এখনৰ সম্পদ শিক্ষকৰ প্ৰশিক্ষণ বা বিদ্যালয়ৰ যিটো আন্তঃগাঁথনি তাৰ ক্ষেত্ৰত কিছু সীমাবদ্ধতা থাকিব পাৰে কিন্তু ক'ডিং শিক্ষা যদি আমাৰ স্কুলীয়া সময়ৰ পৰা আৰম্ভ হয় তাৰ যিটো লাভ সেইটো যথেষ্ট বেছি বুলি আমি ভাবোঁ ক'ডিং শিক্ষাই শিক্ষাৰ্থীসকলৰ মাজত যিটো সমালোচনামূলক চিন্তা যিটো শিক্ষাৰ্থীসকলৰ সৃজনশীলতা শক্তি বা সমস্যা এটা সমাধান কৰাৰ যিটো দক্ষতা সেই দক্ষতা বৃদ্ধিত তেওঁলোকৰ যথেষ্ট অৰিহণা আগবঢ়ায় আৰু শিক্ষাৰ্থীসকলে এই দিশত ভৱিষ্যতে এটা যাতে টেকনিকেল কেৰিয়াৰৰ পিনে তেওঁলোকে আগবাঢ়ি যাব পাৰে তাৰ সেইটো সুযোগ এটা পায় আৰু আচ্ছা আচ্ছা এতিয়া ক'ডিঙত দেখা যায় যে তাৰ ভিন ভিন স্তৰ আছে আৰু বেলেগ বেলেগ ধৰণৰ প্ৰগ্ৰেমিং লেংগুৱেজ আছে তাৰ পাৰ্থক্যও আছে তাৰ জটিলতাৰ ওপৰত ভিত্তি কৰি কোডিঙক বিভিন্ন স্তৰতো ভগোৱা হয় একেবাৰে তলৰ স্তৰত থকা ভাগটোৰ নাম হৈছে মেচিন লেভেল কোডিং এইটোক মেচিন লেংগুৱেজ বা এচেম্বলি লেংগুৱেজৰ জৰিয়তে প্ৰগ্ৰেমিংটো কৰা হয় আৰু এচেম্বলি লেংগুৱেজ ব্যৱহাৰ কৰোঁতে বা যিজনে কৰে ব্যৱহাৰ তেওঁৰ কম্পিউটাৰ আৰ্কিটেকচাৰৰ বা আন্তঃগাঁথনিৰ বিষয়ে এটা ভাল দক্ষতা থাকিব লাগে ভালদৰে জানিব লাগে ভালৰ কথাটো আৰু আনহাতে ওপৰখাপৰ বা উচ্চতৰ লেংগুৱেজ যেনে পাইথন জাভা চি চি প্লাছ প্লাছ ইত্যাদি সেইবিলাকৰ সহায় যে প্ৰগ্ৰেম কৰা প্ৰগ্ৰেম কৰাটো যথেষ্ট উজু হৈ পৰে আমাৰ কাৰণে ডক্টৰ কলিতা বেলেগ বেলেগ প্ৰগ্ৰেমিং লেংগুৱেজবিলাকৰ পাৰ্থক্য বা ব্যৱহাৰৰ বিষয়ে আপুনি ক'ব পাৰিব নেকি আচলতে আমি যদি প্ৰগ্ৰেমিং লেংগুৱেজৰ টাইপৰ ওপৰত প্ৰগ্ৰেমিং লেংগুৱেজবিলাক ভগাই লওঁ তেতিয়াহ'লে মেচিন লেভেল প্ৰগ্ৰেমিং লেংগুৱেজ যিটো আপুনি ক'লে এইমাত্ৰ এচেম্বলি লেংগুৱেজ ক'ত হাই লেভেল প্ৰগ্ৰেমিং লেংগুৱেজ ত' এইবিলাক আচলতে আমি যেতিয়া এটা হাই লেভেল প্ৰগ্ৰেমিং লেংগুৱেজ লিখোঁ সেই প্ৰগ্ৰেমটো কম্পিউটাৰে কেতিয়াও বুজি নাপায় কম্পিউটাৰে সদায় বুজি পায় এটা মেচিন লেভেল প্ৰগ্ৰেমিং লেংগুৱেজেই বুজি পায় মেচিনত কেনেকৈ কথা পাতিব লাগিব সেইটো মানুহে শিকিব টান সেইকাৰণে মানুহে বা ইউজাৰে কি কৰে আমাৰ হাই লেভেল প্ৰগ্ৰেমিং লেংগুৱেজ কিছুমান ডেভেলপ কৰিছে চি চি প্লাছ প্লাছ পাইথন এইবিলাক কিছুমান তাৰে উদাহৰণ এই লেংগুৱেজবিলাকত যেতিয়া আমি প্ৰগ্ৰেমবিলাক লিখিম প্ৰগ্ৰেম লিখিম মানে মেচিনটোক কম যে আমি কি কৰিব লাগে প্ৰগ্ৰেম এটাৰ এটা প্ৰগ্ৰেম হৈছে প্ৰত্যেক এটা এটা ইনষ্ট্ৰাকশ্যন এটাৰ পিছত এটা এক্সিকিউট হৈ গৈ থাকে আমি সেইটো আগতীয়াকৈ লিখি লৈছোঁ এতিয়া সেই লিখি লোৱা ইনষ্ট্ৰাকশ্যনবিলাক আমি যিটো লেংগুৱেজত লিখিছোঁ সেই লেংগুৱেজত কম্পিউটাৰে বুজি নাপায় কিন্তু আমি কম্পিউটাৰে বুজি পোৱা কৰিবৰ কাৰণে তাত এবিধ ছিষ্টেম চফটৱেৰ কিছুমান থাকে সেইবিলাক আমি সাধাৰণতে ট্ৰেন্সলেটৰ বুলি ক'ব পাৰোঁ কম্পাইলাৰ এটা তেনেকুৱা এটা উদাহৰণ সেই আমি লিখা হাই লেভেলৰ প্ৰগ্ৰেমটো ট্ৰেন্সলেটৰে বিভিন্ন ফেজত কিন্তু মেচিন লেভেল প্ৰগ্ৰেমলৈকে কনভাৰ্ট কৰি দিয়ে আমি যদি এটা প্ৰ'গ্ৰেম লিখিছোঁ যে ছাপ'জ দুটা নম্বৰ যোগ কৰিব লাগে হয় সেই দুটা নাম্বাৰ যোগ কৰিব লাগিলে আমাৰ ইনষ্ট্ৰাকশ্যনবিলাক কেনেকুৱা হ'ব প্ৰথম নাম্বাৰটো ইউজাৰৰ পৰা ল'ব লাগিব দ্বিতীয় নম্বৰটো ইউজাৰৰ পৰা ল'ব লাগিব লৈ যোগ কৰিব লাগিব কৈ ৰিজাল্টটোত স্ক্ৰীণত ডিছপ্লে কৰিব লাগিব আমি এই যি ষ্টেপকেইটা কৈছোঁ প্ৰথম নম্বৰটো লোৱা ৰিড কৰা কীবৰ্ডৰ পৰা ৰিড কৰা ছেকেণ্ড নম্বৰটো কীবৰ্ডৰ পৰা ৰিড কৰা এই ৰিড কৰা ফেজকেইটা আমি ডাইৰেক্ট ৰিড এ নাম্বাৰ বুলি ক'লে কম্পিউটাৰে বুজি নাপায় চ' আমি এনেকুৱা এটা লেংগুৱেজত ক'ম যিটো আমিও জানো কম্পিউটাৰেও জানে কম্পিউটাৰে কিন্তু জানে কেনেকৈ হাৰ্ডৱেৰে নাজানে কম্পিউটাৰৰ এটা ছিষ্টেম চফটৱেৰ আছে কম্পাইলাৰ সেই কম্পাইলাৰে জানে আমি সেই কম্পাইলাৰক কৈছোঁ যে ৰিড এ নাম্বাৰ কম্পাইলাৰে ৰিডে নাম্বাৰটো হাৰ্ডৱেৰে কেনেকৈ ৰিড কৰিব সেইটোলৈকে কনভাৰ্ট কৰি লয় এটা মেচিন লেভেল ক'তলৈকে আৰু হাৰ্ডৱেৰটোক কয় সেই ইনষ্ট্ৰাকশ্যনটো দি দিয়ে মেচিন লেভেলৰ ইনষ্ট্ৰাকশ্যনটো দি দিয়ে তেতিয়াহে হাৰ্ডৱেৰে এটা

আৰ্কিটেকচাৰৰ কথা কওঁ সেই একেটা আৰ্কিটেকচাৰত মোৰ ৰান কৰিব লগা প্ৰগ্ৰেমটো আন এটা আৰ্কিটেকচাৰত হয়তো বেলেগ হ'ব পাৰে কিন্তু কম্পাইলাৰটোৱে কি কৰে মই চিত একেটাই চি লেংগুৱেজত যদি মই প্ৰ'গ্ৰেম এটা লিখোঁ সেই যিটো হাই লেভেল লেংগুৱেজ সেইটোত লিখা প্ৰগ্ৰেমটো দুইটা আৰ্কিটেকচাৰৰ কাৰণে একেই হ'ব আৰু সেইটো কম্পাইলাৰে লৈ পেলাই দুটা বেলেগ বেলেগ মেচিন লেভেলত কনভাৰ্ট কৰিব যদি মোৰ চি কম্পাইলাৰটো এই নামৰ আৰ্কিটেকচাৰটোত আছে সেই কম্পাইলাৰটোৱে এই আৰ্কিটেকচাৰটোৱে বুজি পোৱা মেচিন লেভেলৰ ক'ড এটা বনাব আৰু যদি মোৰ কম্পাইলাৰটো বি নামৰ আৰ্কিটেকচাৰ এটাত মই ইনষ্টল কৰিছোঁ মোৰ সেই একেটাই প্ৰগ্ৰেমে বি নামৰ আৰ্কিটেকচাৰটোৱে বুজি পোৱা মেচিন লেভেল প্ৰগ্ৰেম এটা বনাই পেলাই মেচিনটোত এক্সিকিউট কৰিব দিওঁ আচ্ছা তাৰমানে এনেকুৱা ধৰণৰ হাই লেভেল লেংগুৱেজ প্ৰগ্ৰেমিং লেংগুৱেজবিলাক যেতিয়া আমি ইউজ কৰোঁ তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীৰ বুজাত বা শিকাত নতুনকৈ লেংগুৱেজ এটা শিকাটো বহুত সহজ হৈ পৰে নে কি কয় বাইদেৱে হয় শিক্ষাৰ্থী মই স্কুলৰ পৰাই কথাখিনি কৈছোঁ শিক্ষাৰ্থী এগৰাকীয়ে কোনটো প্ৰ'গ্ৰামিং লেংগুৱেজৰ সহায়েৰে ক'ডিং শিকা আৰম্ভ কৰিব সেইটো সেইটো তেওঁৰ যিটো ক'ডিং শিকাৰ আগ্ৰহ বা তেওঁৰ সেই ক'ডিং শিকি তেওঁ সেইফালে ভৱিষ্যত সেইটো ক্ষেত্ৰত নিজৰ ভৱিষ্যতৰ গঢ় দিব পাৰিব নে নোৱাৰিব সেইটো যথেষ্ট গুৰুত্ব দিব সেইবাবে যদি আমি কিছুমান প্ৰ'গ্ৰামিং লেংগুৱেজৰ কথা কওঁ ছাৰে কৈ গৈছে চি হওক চি প্লাছ পাছ হওক আমি আৰম্ভণিতে যদি আমি তেনেধৰণৰ প্ৰচিডিঅ'ৰ লেংগুৱেজ যিবোৰ যেনে চি চিৰ পৰা যদি আমি আৰম্ভ কৰোঁ তাৰপিছত আমি অলপ হায়াৰলৈকে যাওঁ ধৰক চি প্লাছ ফ্লাছ হওক যাবা হওক যিবিলাক অবজেক্ট অৰিয়েণ্টেড প্ৰগ্ৰামিং তেতিয়াহ'লে বা পাইথন তেতিয়া আপোনাৰ কি হয় শিক্ষাৰ্থীগৰাকীয়ে সেই এটা এটা মানে খণ্ডত সেনেকৈ শিকি শিকি গ'লে ষ্টেপ বাই ষ্টেপ তেতিয়াহ'লে মানে ভাল হয় আৰু বুজিবলৈ ভাল হয় আৰু ইণ্টাৰেষ্টটো বহে আৰু আপোনাৰ মই ভাবোঁ যে শিক্ষকসকলৰে এইটো দায়িত্ব হ'ব যে তেওঁলোকে কেনেকৈ শিকাব লাগিব সেইটো সেইমতে শিক্ষকসকলেও নিজৰ মানুহৰ বুজা শক্তি বা সমস্যা সমাধানৰ দক্ষতা বৃদ্ধি কৰে এই বিষয়ত কি বুলি ভাবে কডিং শিক্ষাই শিক্ষাৰ্থীসকলৰ যিটো জ্ঞানৰ বিকাশ তাক গুৰুত্বপূৰ্ণ ভূমিকা দিব যেতিয়া শিক্ষাৰ্থীসকলে ক'ডিং কৰিব তেওঁলোকে কৰিব কি এটা কমপ্লেক্স প্ৰগ্ৰামক বা প্ৰব্লেম এটাক ছ'লভ কৰিব যেতিয়া তেওঁলোকে সেই প্ৰব্লেমটো ছ'লভ কৰিব তেতিয়া তেওঁলোকে কি কৰিব সেই ডাঙৰ কমপ্লেক্স প্ৰগ্ৰাম এটাক সৰু সৰু কিছুমান মডিউলত বা আপোনাৰ ছাব প্ৰগ্ৰামছত ডিভাইড কৰি পিনে কামটো কৰিব আৰু সেই যিটো প্ৰচেছত কৰিলে কমপ্লেক্স প্ৰগ্ৰাম এটা ব্ৰেক ডাউন কৰি তেওঁলোকে ছাব প্ৰগ্ৰামছ কৰিলে আৰু প্ৰ'গ্ৰামটো ছ'লভ কৰিলে সমাধান কৰিলে তেতিয়া তেওঁলোকৰ যিটো বিশ্লেষণাত্মক যিটো দক্ষতা সেই দক্ষতাৰো বৃদ্ধি হয় লগতে সেই প্ৰচেছত কৰি থকাৰ সময়ত প্ৰগ্ৰেমিংটো তেওঁলোকৰ বিভিন্ন বাক্স বা এৰৰো আহিব সেই এৰৰসমূহো তেওঁলোকে যেতিয়া নিজে ছ'লভ কৰিব চেষ্টা কৰিব সমাধান কৰিব চেষ্টা কৰিব তেতিয়াও তেওঁলোকৰ যিটো চিন্তা কৰাৰ যিটো দক্ষতা সেইটো বৃদ্ধি হ'ব আৰু সামগ্ৰিকভাৱে তেওঁলোকৰ যিটো মানসিক এবিলিটি বা প্ৰব্লেম চ'লভিঙৰ যিটো এবিলিটি সেই দক্ষতা বৃদ্ধি হ'ব ক'ডিঙে মানুহৰ অৱস্থা চাই ব্যৱস্থা ল'ব পৰা গুণ কেনেকৈ বৃদ্ধি কৰিব পাৰে সেই বিষয়ে ডক্টৰ কলিতা আপোনাৰ অভিজ্ঞতাৰ ফালৰ পৰা কি কয় অৱস্থা চাই ব্যৱস্থা ঠিক নহয় কিন্তু কথাটো হৈছে এনেকুৱা যিজনে ভাল ক'ডিং কৰে চ' আমি তেওঁলোকক ধৰি লওঁ যে তেওঁলোকৰ লজিকেলি ডিচিশ্যন ল'ব পৰা দক্ষতাটো তেওঁলোকৰ যথেষ্ট বৃদ্ধি পায় এতিয়া লজিকেলি ডিচিশ্যন লৈ পেলাই কৰিবলগা কাম পৃথিৱীখনত বহুত আছে মোটামুটি সকলো ধৰণৰ কামেই এটা শুদ্ধ ডিচিশ্যনৰ খুব প্ৰয়োজন এতিয়া আমি যদি ভাবোঁ যে এজন মানুহে যিকোনো এটা ডাঙৰ দায়িত্ব পালন কৰিব লাগিলে তেওঁ প্ৰথম কি কৰিব লাগিব দ্বিতীয়তে কি কৰিব লাগিব তাৰপিছত কি কৰিব লাগিব এই প্ৰত্যেকটো ষ্টেপত কৰিবলগা কামখিনিৰ যদি তেওঁৰ ধাৰণাটো থাকেই তেতিয়াহ'লে তেওঁ যিকোনো ধৰণৰ কাম সহজতেই কৰিব পাৰি আমি উদাহৰণস্বৰূপে ল'ব পাৰোঁ যে এখন যদি আমাৰ ঘৰত আমি দেখিছোঁ সৰুৰ পৰা দেখিছোঁ বিয়া সভা যেতিয়া আমাৰ আয়োজন কৰে ঘৰত তাত এজন বৰমৰীয়া মানুহ এজন থাকে তেওঁ প্ৰায়ে আমি দেখোঁ যে কিহৰ পিছত কি কৰিব লাগিব তেওঁ সেইটো কৈ গৈ থাকে প্লেন প্লেন এটা কৰি গৈ থাকে তেওঁ কিয় জানে সেইটো তেওঁৰ অভিজ্ঞতা তেওঁ হয়তো আগতে বহুকেইখন নিজৰ ল'ৰা ছোৱালী হওক বা আলহী কুটুম্বৰ তেওঁ বহুত বিয়া বাৰু তেনেকৈ চলাই নিছে তেনেকুৱা ধৰণৰ মানুহ আমি দেখা পাওঁ এই ক'ডিঙো আমাৰ সেনেকুৱা ধৰণৰ চিন্তাধাৰাবিলাক মানে কিহৰ এতিয়া ধৰক বিয়া এখন পাতিলে প্ৰথম কি কৰিব লাগিব বেন পাৰ্টি আহিব তেওঁলোকে ক'ত বহাব মানুহ আহিব তেওঁলোকক কিহেৰে আপ্যায়ন কৰিব আপ্যায়ন কৰিব লাগিলে কি কি বস্তু যোগাৰ কৰিব লাগিব বজাৰত গৈ কি কিনিব লাগিব এই প্ৰতিটো কথা সৰু সৰুকৈ ভগাই লৈ পেলাই তেওঁ দায়িত্ববিলাক দি দিব পাৰে বা তেওঁ জানে যে কোনটোৰ পিছত কোনটো কৰিব লাগিব এনেকুৱা ধৰণৰ স্কিলটো কডিং ভাল কৰা মানুহজনৰ সহজে আয়ত্বলৈ আহে কাৰণ তেওঁ বিভিন্ন বিষয়ত তেওঁ আজি নিউমৰিকেল কিছুমান প্ৰব্লেম চল্ভ কৰে যিবিলাকত ধৰক সৰু সৰুকৈ ভাঙি পেলাই কৰিব পাৰে আমি উদাহৰণস্বৰূপৰ আমি এন চি আৰ ওলাওঁ আমি আগতে এলজাবৰত পাইছিলোঁ যে এন চি আৰ ওলাব লাগে পাৰ্মটেশ্যন কম্বিনেশ্যনত আমি পাইছিলোঁ সেই বস্তুটো এতিয়া এন চি আৰ ওলোৱা ফৰ্মুলটো কি আছিলে আমি তিনিটা নাম্বাৰৰ আমি ফেক্টৰিয়েল ওলাব লাগে তাৰমানে এন চি আৰ ওলাব লাগিলে ফেক্টৰিয়েললৈ জানিব লাগিব এতিয়া তেওঁ যদি জানে যে প্ৰথমতে কোনটো নাম্বাৰৰ ফেক্টৰিয়েল ওলাব লাগে এনৰ ফেক্টৰিয়েল ওলাব লাগে আৰৰ ফেক্টৰিয়েললৈ ওলাব লাগে এন মাইনাছ আৰৰ ফেক্টৰিয়েল ওলাব লাগে এই তিনিটা নাম্বাৰৰ ফেক্টৰিয়েল ওলাব যদি তেওঁ জানে তেওঁ এন চি আৰটোও ওলাব জানিব আল্টিমেটলি তেওঁ কি জানিলে এন চি আৰ ওলাব লাগিলে তিনিটা সৰু সৰু টাস্ক কৰিব লাগে সেই তিনিটা তেওঁ ভগাই ল'ব পাৰে আৰু প্ৰগ্ৰেমিঙত আমি সেইবিলাক ফাংচনেল প্ৰ'গ্ৰেমিং বুলি কওঁ সৰু সৰু কাম কিছুমান সৰু সৰু আমি ফাংচনক ভগাই দিওঁ এইবিলাক যেতিয়া মানুহজনে নিজৰ ক'ডিঙৰ জৰিয়তে শিকিব তেওঁ অকল যে এন চি আৰ ওলাব পৰা মানুহেই হ'ব তেনেকুৱা নহয় তেওঁ দৈনন্দিন জীৱনতো কামবিলাক তেওঁৰ এটা আইডিয়া হৈ যাব যে ডাঙৰ কাম এটা কৰিব লাগিলে কেনেকৈ সৰু সৰুকৈ ভগাই ল'ব লাগে তাৰমানে ইয়াৰ পৰা এনেকুৱাও ক'ব পাৰি যে থিয়ৰিটিকেল কথাবোৰ আমি যিবোৰ শিকি আহোঁ গোটেই সৰুৰে পৰা সেইবিলাক কথাবোৰ ব্যৱহাৰ কৰি বাস্তৱ জগতত সমস্যা সমাধান কৰাত কডিঙে এখন মঞ্চ দিব পাৰে হয় ক'ডিঙে ছাত্ৰ ছাত্ৰীসকলক নিয়ম শৃংখলাৰ মাজেৰে কোনো সমস্যা সমাধান কৰিবলৈ বা সমস্যাৰ চৰিত্ৰ চিনাক্ত কৰিবলৈ যিটো আমি পেটাৰ্ণ ৰিকগনিশ্যন বুলিও কওঁ আনৰ সহযোগিতা আৰু মতামত গ্ৰহণ কৰি তাৰ সহায়ত এটা সমস্যা ওৰ পেলাবলৈ বাৰে বাৰে চেষ্টা কৰি থকাৰ এটা কেৰেক্টাৰিষ্টিক এটাও আমাৰ আহে ষ্টুডেণ্টৰ আহে তেওঁলোকৰ মাজত দলগতভাৱে কাম কৰাৰো এটা সেইটোৱে ইণ্ডাষ্ট্ৰিবিলাকত কাম কৰিবৰ কাৰণে কেনেকৈ কাম কৰে ইণ্ডাষ্ট্ৰিবিলাকত সাধাৰণতে কি হয় গ্ৰুপ ৱৰ্কটো বহুত প্ৰয়োজনীয় কডিঙৰ শিকাৰ এই গুণটোৱে তেওঁলোকক সেইফালৰ পৰাও দক্ষতা বৃদ্ধিত সহায় কৰে হয় আৰু এই সমগ্ৰ প্ৰক্ৰিয়াটোৱে শিকাৰুসকলৰ মাজত যোগাযোগ আৰু ভাৱ প্ৰকাশৰ দক্ষতা কৰ্মশক্তি আৰু আধুনিক পৃথিৱীৰ প্ৰগতিশীল চিন্তা চৰ্চাটো বৃদ্ধি কৰে হয় হয় এই ডিজিটেল যুগত তেওঁলোকে নিজকে সক্ষম কৰি তুলি প্ৰয়োজনীয় সা সঁজুলিৰ বা পৰৱৰ্তী প্ৰজন্মক কেনেকৈ শক্তিশালী কৰিব পাৰে তাৰেই আশা কৰি আজিৰ এই অনুষ্ঠান সামৰণি মাৰিছোঁ ধন্যবাদ ধন্যবাদ ইমানপৰে শ্ৰোতাসকলে কডিং ইয়াৰ প্ৰয়োজনীয়তা আৰু সম্ভাৱনা আলোচনাটিৰ প্ৰথম খণ্ড শুনিলে আলোচনাটিত অংশগ্ৰহণ কৰিলে চন্দন কলিতা আৰু জোনালী দেৱীয়ে আগ ধৰিলে নৈৰিত বৰকটকীয়ে বাতৰি ঊনৈছশ সাতানব্বৈ চনৰ তেইছ ফেব্ৰুৱাৰীত গ্ৰেট ব্ৰিটেইনৰ স্কটলেণ্ডৰ ৰজলিন ইনষ্টিটিউটৰ ভ্ৰূণবিজ্ঞানী আয়ান উইলমাৰ্ট আৰু তেওঁৰ সহযোগীসকলে ক্লনিং পদ্ধতিৰে বিশ্বত প্ৰথমবাৰৰ বাবে ডলি নামৰ এটা ভেড়া পোৱালীৰ জন্ম দিছিল উইলমাৰ্টৰ দলটোৱে প্ৰথম অৱস্থাত ক্লনিং পদ্ধতিৰে পৰীক্ষাগাৰত এটা প্ৰাথমিক ভ্ৰূণ সৃষ্টি কৰিছিল ভ্ৰোনটো এজনী ভেৰণীয়া ভেড়া মাতৃৰ দেহত স্থাপন কৰা হৈছিল পাঁচ মাহৰ পাছত এই ভেড়াজনীয়ে ডলিৰ জন্ম দিয়ে এই বৈপ্লৱিক পদ্ধতিটো যথেষ্ট কষ্টসাধ্য আছিল তেওঁলোকে মুঠ দুশ সাতসত্তৰ জোৰ ডিম্বানুদাতা কোষৰ মিলনৰ চেষ্টা কৰিহে প্ৰাথমিক ভোনটো সৃষ্টি কৰিবলৈ সমৰ্থ হৈছিল ডলি প্ৰায় স্বাভাৱিক ধৰণৰ ভেড়াই আছিল ঊনৈছশ আঠান্নব্বৈ চনৰ তেৰ এপ্ৰিলত ডলিয়ে স্বাভাৱিক প্ৰক্ৰিয়াৰে এটা পোৱালীৰ জন্ম দিয়ে অৱশ্যে ডলি কিছু সোনকালে বৃদ্ধা হয় আৰু আৰ্থাৰাইটিছ ৰোগত আক্ৰান্ত হয় অৱশেষত দুহেজাৰ তিনি চনৰ ফেব্ৰুৱাৰীত স্বাভাৱিকভাৱে ডলিৰ মৃত্যু ঘটে ডলিৰ পাছত এই একেই পদ্ধতিৰে বহু ধৰণৰ জন্তুৰ পোৱালি জন্ম দিয়া হৈছিল অসমৰ্থিত সূত্ৰৰ মতে বিশ্বত ইতিমধ্যে ক্লনিং পদ্ধতিৰে মানৱ শিশুৰো সৃষ্টি কৰা হৈছে ইণ্ডাকশ্যন কুকিং এবিধ অত্যাধুনিক ৰন্ধন পদ্ধতি প্ৰচলিত সকলো ৰন্ধন পদ্ধতিতকৈ ই যথেষ্ট বেলেগ আৰু ৰীতিমতে বিস্ময়কৰ আধুনিক ৰন্ধন সঁজুলিবোৰৰ গেছৰ দহন কৰি বা হিটাৰ কুণ্ডলী বা কয়লৰ যোগেদি ৰন্ধন পাত্ৰলৈ তাপৰ সঞ্চাৰণ ঘটাই ৰন্ধন কাৰ্য সমাপন কৰা হয় কিন্তু ইণ্ডাকশ্যন কুকিং বা আৱেগ ৰন্ধন পদ্ধতিত আৱেশিক তাপ সৃষ্টি কৰি ৰন্ধা মেলা কৰা হয় আৱেগ ৰন্ধন পৃষ্ঠ হিচাপে এটা ফেৰচুম্বকীয় ধাতুৰ পাত ব্যৱহাৰ কৰা হয় যি সমগ্ৰ ৰন্ধন সঁজুলিটো গৰম নকৰাকৈয়ে ৰন্ধা কাম কৰিব পাৰে ইণ্ডাকশ্যন কুকাৰত ৰন্ধন পাত্ৰৰ তলফালে তামৰ তাঁৰৰ এটা ডাঙৰ কুণ্ডলী থাকে তাৰ তলতে থাকে এখন কুলিং ফেন তামৰ তাঁৰৰ কুণ্ডলীটোৰ মাজেদি এটা পৰিৱৰ্তী প্ৰৱাহ প্ৰবাহিত হ'বলৈ দিয়া হয় কুণ্ডলীটোৰ কাষতে থকা এটা মূল আৰু আন এটা সহায়কাৰী প্ৰৱাহ উৎসৰ জৰিয়তে তামৰ কুণ্ডলীৰ মাজেদি বিদ্যুৎ প্ৰৱাহৰ সৃষ্টি কৰা হয় সেই প্ৰৱাহে এখন পৰিৱৰ্তী চুম্বকীয় ক্ষেত্ৰ উৎপন্ন কৰে সেই চুম্বকীয় ক্ষেত্ৰই আকৌ পাত্ৰটোত আৱেগিক বৈদ্যুতিক প্ৰৱাহৰ সৃষ্টি কৰে ধাতুৰ পাত্ৰটোৰ মাজেদি পাৰ হৈ যোৱা বিদ্যুৎ প্ৰৱাহে এটা ৰোধকীয় তাপ সৃষ্টি কৰে আৰু সি খাদ্য বস্তুক উত্তপ্ত কৰি তোলে সেই তাপৰ সহায়ত ৰন্ধামেলা কৰা ঠাণ্ডা হৈ থকা খাদ্য গৰম কৰাকে ধৰি সকলো ৰন্ধন কাৰ্য কৰিব পাৰি পৰম্পৰাগত গেছ শিখা আৰু ইলেক্ট্ৰিক কুকাৰৰ তুলনাত ইণ্ডাকশ্যন কুকাৰৰ কিছুমান অন্যান্য সুবিধা আছে সেইসমূহ হ'ল ইণ্ডাকশ্যন কুকাৰত তাপ সৃষ্টি হোৱাৰ প্ৰক্ৰিয়া অতি দ্ৰুত আন সকলো ৰন্ধন সঁজুলিতকৈ ইণ্ডাকশ্যন কুকাৰৰ তাপীয় ক্ষমতা বহু উন্নত বহু সময়জুৰি স্থিৰভাৱে তাপ সৃষ্টি কৰাত ইণ্ডাকশ্যন কুকাৰৰ সমকক্ষ কোনো নাই ইণ্ডাকশ্যন কুকাৰৰ তাপ নিয়ন্ত্ৰণ ব্যৱস্থা বেছ উন্নত আৰু হট প্লেট আদি তাপ সৃষ্টি কৰা প্ৰক্ৰিয়া যথেষ্ট বিপদজনক হোৱাৰ বিপৰীতে ইণ্ডাকশ্যন কুকাৰ সম্পূৰ্ণ নিৰাপদ কাৰণ ইয়াৰ বাহিৰত আনকি ৰন্ধনপৃষ্ঠটো তাপ সৃষ্টি নহয় শদিয়াৰ সরপস্তম্ভ ঊনৈছশ ঊনৈছ বিছ চনমানতে কৰ্ণেল ডব্লিউ শ্বেক্সপিয়েৰ কমাণ্ডেণ্ট মেজৰ ক্ল'ট আৰু আমেৰিকান মিছনেৰী জেকমেন নামৰ তিনিগৰাকী লোকে শদিয়াৰ দেওপানীৰ পানী জুৱলিৰ পৰা এটা সরপস্তম্ভ উদ্ধাৰ কৰি শদিয়ালৈ লৈ আহিছিল এটা বিৰাট সৰ্পেৰে মেৰিয়াই থোৱা বাবেই স্তম্ভটোক সরপস্তম্ভ বোলা হয় সৰ্বস্তম্ভটো সুৰশ শতিকাৰ বুলি ঠাৱৰ কৰা হৈছিল অৱশ্যে স্তম্ভটো নিৰ্মাণ সম্পৰ্কে বুৰঞ্জীবিদসকলৰ মাজত মতভেদ আছে ভৱানন্দ বুঢ়াগোহাঁইৰ শদিয়াৰ বুৰঞ্জীমতে ইয়াক পোন্ধৰশ বাষষ্ঠি চনত শদিয়াৰ শদিয়া খোৱা লপাই বুঢ়াগোহাঁইৰ দিনত স্থাপন কৰা হৈছিল ডঃ বিৰিঞ্চি কুমাৰ বৰুৱা আৰু লক্ষেশ্বৰ শৰ্মাৰ মতে এই স্তম্ভটো পোন্ধৰশ বত্ৰিছ চনত নিৰ্মাণ কৰা হৈছিল স্তম্ভটোত মুখত এটা পাত্ৰ লৈ ফনা তুলি থকা ফেটিসাপে স্তম্ভটো মেৰিয়াই থকা দৃশ্য খোদিত হৈ আছে আৰু ইয়াত টাইলিপিত কিছু নিৰ্দেশনা খোদিত কৰা হৈছে স্তম্ভটোৰ উচ্চতা দুই দশমিক দুই আঠ মিটাৰ এতিয়ালৈকে পোৱা আৰু টাই ভাষাত খোদিত ই একমাত্ৰ স্তম্ভ ইয়াৰ গুৰিটো বৰ্গাকাৰ আৰু ওপৰৰ অংশ ষষ্ঠকোণীয়া তলৰ পৰা ওপৰলৈ ক্ৰমাৎ সৰু স্তম্ভটো আৱিষ্কাৰ কৰাৰ সময়ত ইংৰাজকেইজনে ইয়াৰ লিপিৰ পাঠোদ্ধাৰ কৰিব পৰা নাছিল এক সূত্ৰমতে শদিয়াৰ সৰ্বস্তম্ভ আচলতে আহোম যুগত বৰ্তমান ৰয়িঙৰ ওচৰত খন্দোৱা পুখুৰীৰ পানীৰ ওহত ৰসঢালি পোতা নাগ মাৰিহে তাৰ লিপিবোৰ টাই ভাষাৰ কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাই সর্বস্তম্ভৰ লিপি উদ্ধাৰ কৰি সেয়া আহোম লিপি বুলি ঠাৱৰ কৰিছিল বিষ্ণুপ্ৰসাদ ৰাভাই ইয়াৰ পাঠোদ্ধাৰ কৰিছিল এইদৰে মই দিহিঙীয়া বুঢ়াগোহাঁইয়ে শিলৰ খুটাৰ গাত আৰু তামৰ ফলিত এই বুলি লিখাওঁ যে মিচিমিবোৰে দিবাং নদীৰ ওচৰত থকা পৰ্বতৰ ওপৰত ল'ৰা তিৰোতা আৰু লগৰীয়াসকলক লৈ সদায় বসতি কৰিব সিহঁতে বছৰি চাৰি পাঁচবিধ অন্যান্য বস্তুৰ লগত কৰ সোধাব আৰু শদিয়া খোৱা গোহাঁইক ৰক্ষা কৰিব যদি কোনোৱে এই ঠাই অধিকাৰ কৰে আৰু বসতি কৰিব খোজে তেন্তে মই তেওঁক সেই কাম কৰিবলৈ নিষেধ কৰোঁ আৰু যদিহে কোনোৱে পৰ্বতৰ দাঁতিত বাস কৰে তেন্তে তেওঁ নিশ্চয় মিচিমিৰ দাহ হ'ব লাগিব মই ইয়াকো ঘোষণা কৰোঁ যেন এই ঠাইৰ আন কোনো শাসনকৰ্তাই মিচিমিবিলাকৰ লগত কৰা এই চুক্তি ভংগ নকৰে নাইবা শিল খুঁটাটো ভগ্ন নকৰাই অসম ৰাজ্যিক সংগ্ৰহালয়ৰ পৰা প্ৰকাশিত পুস্তিকাটো ৰায়চাহাব গোলাপচন্দ্ৰ বৰুৱাই এই একেদৰেই কৰা শিলালিপিৰ পাঠোদ্ধাৰৰ বৰ্ণনা কৰিছে বৰ্তমান স্তম্ভটো গুৱাহাটীৰ অসম ৰাজ্যিক সংগ্ৰহালয়ত সংৰক্ষণ কৰা হৈছে নতুন দিগন্ত অনুষ্ঠানটি আজিলৈ ইমানতে অন্ত পৰিল কৃতাঞ্জলি বৰ্মনৰ সহযোগত অনুষ্ঠানটি প্ৰযোজনা কৰিলে প্ৰবাল কুমাৰ শৰ্মাই